নমস্কাৰ স্বাগতম জনাইছো এতিয়া বাতৰি ষ্টুডিঅত প্ৰস্মিতা গোস্বামী আজি তৃতীয় দিনাও নিখোজ কণমানি অবিনাশক বিচাৰি অভিযান চলোৱা হৈছে পুৱাৰ পৰা প্ৰায় 8:30 বজাৰ পিছত এছডিআৰএফ এনডিআৰএফ আৰু আৰক্ষীয়ে পৃথকে পৃথকে অভিযান চলাইছে যদিও এই পৰ্যন্ত কণমানি অবিনাশ চৰকাৰক কিন্তু উদ্ধাৰ কৰিব পৰা হোৱা নাই 40 ঘণ্টাৰ উকলি গ'ল 40 ঘণ্টাৰ পিছতো মহানগৰী নলাত উটি যোৱা অবিনাশ চৰকাৰক উদ্ধাৰ ব্যৰ্থ হৈছে জিএমচি আৰু প্ৰশাসন এছডিআৰএফ এনডিআৰএফে শুকুৰবাৰে নিশা অভিযান সামৰাৰ পিছতো ঘটনাস্থলীতে বাহৰ পাতি উজা কৰি নিশা কটাই পুত্ৰৰ সন্ধানত সময় কটাইছে দুৰ্ভগীয়া পিতৃয়ে প্ৰশাসনৰ লোক তথা উদ্ধাৰকাৰী দল নিশা ঘটনাস্থলীৰ পৰা আঁতৰি যোৱাৰ পিছত পুনৰ পুত্ৰৰ সন্ধানত নলাই নলাই নামি অভিযান চলাইছে পিতৃয়ে অৱশ্যে স্থানীয় ৰাইজৰ বুজনিৰ পিছত ঘটনাস্থলীতে নিশা বাহৰ পাতে অবিনাশৰ পিতৃ হৰলাল চৰকাৰে পুৱা উদ্ধাৰকাৰী দল অহালৈ উজাগুৰি নিশা কটালে পুত্ৰ শোকত দগ্ধ পিতৃয়ে লগতে পুত্ৰক উদ্ধাৰৰ বাবে মুখ্যমন্ত্ৰীৰ কাতৰ আহ্বান দুৰ্ভগীয়া পিতৃ হৰলাল চৰকাৰৰ প্ৰথম দিনাৰ পৰাই প্ৰশাসনৰ উদ্ধাৰ অভিযানত অসন্তুষ্ট কণমানি অবিনাশৰ পৰিয়াল আজি পুৱা 6 বজাৰ পৰা উদ্ধাৰ অভিযান চলোৱাৰ আশ্বাস দিছিল যদিও 8 বজাৰ পিছতহে ঘটনাস্থলীত উপস্থিত হয় উদ্ধাৰকাৰী দল দুটাকৈ স্নিফাৰ ডগৰ সহায়ত উদ্ধাৰ অভিযানত নামি পৰিছে এনডিআৰএফ এছডিআৰএফ বাহিনী উদ্ধাৰ অভিযানত নামিছে জিএমচিৰ 15 জনীয়া দল পুনৰ এক্সেভেটৰৰ সহায়ত আজিও অবিনাশৰ সন্ধানত বামুনি মৈদামত চলাব অভিযান ইফালে আজি পুৱাই ঘটনাস্থলীত উপস্থিত হৈ চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰিছে কংগ্ৰেছ নেত্ৰী মীৰা বৰ ঠাকুৰ অকলে চলাই আছো মই মাটি খান্দি ওলাব নোৱাৰো এইখিনিৰ কাৰণে মোক প্ৰশাসন লাগে মোৰ আহ্বান চলি আছে এইখিনিতে সিহঁতে ভালকে ধুনীয়াকে চিষ্টেমেটিক যায় মাটি খান্দি মাটিবিলাক ওলাই দিয়ক নালাৰ পৰা ওপৰত ওলাই দিয়ে চলি নিজে ওলাই আৰু এই মুহূৰ্তত যি স্থানত খনন চলি আছে উদ্ধাৰ অভিযান অব্যাহত আছে সেই স্থানত আমাৰ সাংবাদিক হীৰক জ্যোতি মালাকাৰ উপস্থিত আছে পুৱাৰ ভাগৰ পৰা হীৰক আপুনি দেখুৱাই আছে যে কেনেধৰণৰ ব্যৱস্থা 8 বজাৰ পিছত এছডিআৰএফ এনডিআৰএফেহে অভিযান আৰম্ভ কৰিছে এইখিনি মুহূৰ্তলৈকে কিমান অগ্ৰগতি লাভ কৰা গৈছে কি কি পৰ্যায়ত অভিযান অব্যাহত আছে চক ৰশ্মিতা প্ৰথমতে যিহেতু আৰক্ষীৰ লগতে এন ডি এফ এছ ডি এফ বাহিনীয়ে তৎপৰতাৰে অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে আৰু পুৱাৰ 9 বজাৰ পৰা যিহেতু এন ডি এফ এছ ডি এফ আৰু জি এম চি যিসকল কৰ্মী আছে সেই কৰ্মীসকলে বিভিন্ন নলা তেওঁলোকে যিহেতু অভিযান চলাইছে আৰু দেখিব পোৱা গৈছে তেওঁলোকে বিভিন্ন দল কেইবাটাও দল গঠন কৰি যিটো আচলতে জ্যোতিনগৰৰ পৰা যি চানমাৰি যিটো নলা আছে সেই নলাত যিহেতু অভিযান অব্যাহত ৰাখিছে আৰু এই মুহূৰ্তত যিহেতু মিলনপুৰ যি নামঘৰ আছে মিলনপুৰ নামঘৰৰ সমীপতে যিহেতু এটা দুৰ্গন্ধ ওলাইছে আৰু দুৰ্গন্ধ থকাৰ বাবে সকলোৱে সন্দেহ প্ৰকাশ কৰিছে যে হয়তো ইয়াতে অবিনাশ থাকিব পাৰে এনেধৰণৰ সন্দেহ প্ৰকাশ কৰিছে আৰু তাৰ বাবে ইতিমধ্যে দেখিছে যিসকল জি এম চিৰ লোকসকল আছে আৰু লগতে এন ডি এফ এছ ডি এফৰ যিসকল বাহিনীৰ যিসকল লোক আছে সেই লোকসকলে আপ্ৰাণ চেষ্টা অব্যাহত ৰাখিছে আৰু এই নলাটো হৈছে যিটো নলাত আচলতে দুৰ্গন্ধ ওলাইছে সেই নলাটো জ্যোতিনগৰৰ পৰা যি চানমাৰীৰ সংযোগী নলা আৰু সেই নলাত আচলতে বৈ গৈছে বা বোৱতি এনেদৰে আহিব বুলি বিভিন্ন সন্দেহ প্ৰকাশ কৰিছে কিন্তু এই মুহূৰ্তত দেখিছে আৰক্ষী লোকসকল আহি ইয়াত উপস্থিত হৈছে সেই আগতে যি বিভাগীয় দলসমূহ আহি উপস্থিত হৈছেহি আৰু কিছুমান পিছত ইয়াত পাম্প লগোৱা হ'ব যিহেতু ইয়াত তলত যথেষ্ট পানী আছে সেই পানী থকাৰ বাবেই পাম্প লগোৱা হ'ব আৰু পাম্প লগোৱাৰ পিছতেই আচলতে জানিব পৰা যাব যে এয়া কিমান দূৰ সঁচা আৰু এই মুহূৰ্তত দেখিছে আপুনি যিসকল লোক আছে সেই লোকসকলে পুৱাৰ ভাগৰ পৰা আপ্ৰাণ চেষ্টা অব্যাহত ৰাখিছে আৰু এই মুহূৰ্তটো অবিনাশক উদ্ধাৰৰ বাবে আপ্ৰাণ চেষ্টা অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে এছ ডি এফ বাহিনীৰ লোকসকল আছে আৰু লোকসকলে যি নলাটো নিষ্কাশন বা পাম্প লগা যিহেতু পানীখিনি নিষ্কাশন কৰিবৰ বাবে চেষ্টা অব্যাহত ৰাখিছে আৰু বিভিন্নজনে স্থানীয় লোকে ইয়াত সন্দেহ কৰিছে যে হয়তো ইয়াতে থাকিব পাৰে এনেধৰণৰ সন্দেহ প্ৰকাশ কৰিছে তাৰ পৰিলক্ষিত যিটো নলা আছে নলাটো এতিয়া কিছুমান পিছতে নিষ্কাশন কৰা হ'ব তাৰপিছতে সকলোবোৰ জল জল পটপটকৈ ওলাই পৰিব আচলতে ইয়াৰ দুৰ্গন্ধ কিহৰ দুৰ্গন্ধ এইবোৰ সকলোবোৰ ওলাই পৰিব এই মুহূৰ্তত দেখিছে যি সকলো ধৰণৰ চেষ্টা অব্যাহত ৰখা হৈছে আৰু আজি পুৱাৰ ভাগৰ পৰা যিভাগে আচলতে তৎপৰতা বৃদ্ধি কৰিছে কালিতকৈ কিন্তু আজি তৎপৰতা বৃদ্ধি কৰা দেখিবলৈ পোৱা গৈছে এন ডি এফ এছ ডি এফে হওক বা জি এম চি যিসকল কৰ্মী আছে কৰ্মীসকলে আৰু তেওঁলোকে কেইবাটাও দল গঠন কৰি দিছিলে আচলতে নলাটো যিটো সংযোগী হৈ আছে সেই নলা জ্যোতিনগৰৰ পৰা তেওঁলোকে চানমাৰিলৈকে এটা সংযোগ কৰি দিছিল যাতে চানমাৰিলৈকে যিটো নলা আছে নলাত কেইবাটাও দল বিভক্ত কৰি দিছিল যাতে যিকোনো উপায়ে অবিনাশক উদ্ধাৰ কৰিব পাৰে তাৰ বাবে চেষ্টা অব্যাহত ৰাখিছিল আৰু সেই অনুসৰি এই মুহূৰ্তটো দেখিছে চেষ্টা অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে আৰু দুৰ্গন্ধ ওলোৱাৰ পিছতেই এই স্থানত অধিক তৎপৰতা বৃদ্ধি কৰা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে আৰু কিছুমান পিছতে পাম্প লগোৱা হ'ব পাম্প লগাই পানী নিষ্কাশন কৰা হ'ব আৰু আমি দেখিবলৈ পোৱা গৈছিল যে অবিনাশক বিচাৰি তেওঁৰ পিতৃও নিজে কালিদৰে আজিও নলা
নলাত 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 নামি পৰা দেখিবলৈ পোৱা গৈছিল আৰু তেওঁ নলাৰ বিভিন্ন স্থানত তেওঁ যিহেতু লাঠিৰে চাইছিলে আচলতে ভিতৰত ভিতৰত লাঠিৰে খুচি চাইছিলে আচলতে অভিনাশক উদ্ধাৰ কৰিব পাৰিনে পাৰি নেকি এনেধৰণৰ চোৱা দেখিবলৈ পোৱা গৈছিল আৰু সেই অনুসৰি কিন্তু কোনো ধৰণৰ সফলতা লাভ কৰিবলৈ সক্ষম নহ'ল। এই মুহূৰ্ততো কিন্তু এন ডি এফ এছ ডি এফ বাহিনীয়ে হওক বা আন আন যিবোৰ বিভাগ আছে সেই বিভাগসমূহে কিন্তু এই মুহূৰ্তলৈকে সফলতা লাভ কৰিব পৰা নাই। এটা দুৰ্গন্ধ ওলাইছে বুলি কোৱা হৈছে কিন্তু দুৰ্গন্ধটো কিহৰ হয় সেই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই। কিছু পাম্প লগোৱাৰ পিছতে জানিব পৰা যাব, পানী নিষ্কাশন কৰাৰ পিছতহে জানিব পৰা যাব যে আচলতে এই নলাৰ পৰা অহা দুৰ্গন্ধটো কিহৰ দুৰ্গন্ধ আছে, ইয়াতে অবিনাশ ইয়াতে আছে নেকি এনেকুৱা ধৰণৰ সন্দেহে কৰা গৈছে। কিন্তু এই মুহূৰ্তলৈকে স্পষ্টকৈ কোনো ধৰণৰ তথ্য বা কোনো ধৰণৰ উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। কিন্তু কালি নিচিনা যদি আজি নিচিনা যদি কালি যদি তেওঁলোকে এনেদৰে তৎপৰতা বৃদ্ধি কৰিলেহেঁতেন তেন্তে হয়তো কালি নিশাৰ ভাগতে বা কালি বিয়লি ভাগতে হয়তো অবিনাশক উদ্ধাৰ কৰিবলৈ সক্ষম হ'লহেঁতেন। আৰু এই এক প্ৰকাৰ ব্যৰ্থ বুলি ক'ব লাগিব যিহেতু জি এম চি যিভাগে কৈছিলে ছুপাৰ চাৰ্কাৰ লগোৱা আছিলে, ছুপাৰ চাৰ্কাৰ লগোৱাৰ পিছতো কোনো ধৰণৰ সফলতা লাভ কৰিব পৰা হোৱা নাছিলে আৰু সেই অনুসৰি দেখিছে আপুনি এই মুহূৰ্তলৈকে কিন্তু তেওঁলোকে সফলতা লাভ কৰিব পৰা নাই। কেৱল ইয়াত সম্ভেদ লাভ কৰিছে যে বা সম্ভাৱনাহে থকাৰ অবিনাশ থকাৰ সম্ভাৱনাহে প্ৰকট কৰিছে বা সেইবাবে তেওঁলোকে ইয়াত উদ্ধাৰ কাৰ্য চলোৱাৰ বাবে সকলো ব্যৱস্থা কৰা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। বৰ্তমান এই জেগাটুকুৰা মিলনপুৰৰ এইখিনি জেগা কিমান দূৰ হ'ব? নিশ্চয়কৈ ৰশ্মিতা চাওক, এই যিটো যি স্থানৰ ঘটনাটো সংঘটিত হৈছিলে সেয়া আছিলে জ্যোতিনগৰ কালী মন্দিৰৰ ওচৰত আৰু এই স্থানৰ যোন স্থানত আচলতে দুৰ্গন্ধ ওলাইছে সেই স্থান 2-3 কিলোমিটাৰ নীলগত আচলতে সেই নীলগত থকা স্থানত আচলতে দুৰ্গন্ধ ওলাইছে আৰু সেইবাবে যিহেতু যি এন ডি এফ এছ ডি এফ হওক বা জি এম চি যিসকল কৰ্মী আছে সেই কৰ্মীসকলে সকলো প্ৰকাৰ চেষ্টা অব্যাহত ৰাখিছে। তেওঁলোকে ইয়াৰ শ্লেটবোৰ উঠোৱা হ'ব, শ্লেটবোৰ উঠাই পেলাইনি তেওঁলোকে চাব যে আচলতে দুৰ্গন্ধটো কিহৰ আৰু তাৰপিছতে সকলোবোৰ ওলাই পৰিব। কিন্তু এই মুহূৰ্তত দেখিছে সকলো চেষ্টা অব্যাহত ৰাখিছে বিভাগীয় দলসমূহে। মোৰ লগত যিহেতু অজয় আছে, অজয় এই সম্পৰ্কত অধিক জনাব। অজয় শুনিছোঁকৈ আজি আমি পুৱাৰ ভাগৰ পৰাই দৃশ্যসমূহ দেখুৱাই গৈছিলোঁ যে আজি অধিক তৎপৰ হৈ পৰা দেখা গৈছিল প্ৰশাসন, এছ ডি আৰ এফ, এন ডি আৰ এফ, সামান্তলকৈ অসম আৰক্ষী, যিসকল লোক অসম আৰক্ষী লোকসকলে সামান্তলকৈ নলত নামিছিল তেওঁলোকে আজি। আৰু তাৰপিছতে এতিয়া যি এতিয়াৰ ভাগৰ এই বিশেষ দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ নিজ অসমৰ দৰ্শকসকলক যে এই মুহূৰ্তত যি স্থানত তেওঁলোকে এপাত চেণ্ডেল উদ্ধাৰ কৰিছিল যোৱাকালি যে চৰকাৰী যি চপাহাল আছে চপাহালৰ সমীপত এপাত চেণ্ডেল উদ্ধাৰ কৰিব পৰা গৈছিল আৰু আজি তেওঁলোকে পুনৰ আন এপাত চেণ্ডেল উদ্ধাৰ কৰিছে। তাৰ কিছু নিলগত মিলনপুৰ বুলি কয় স্থানখিনিৰ নাম আৰু সেই মিলনপুৰ যি স্থানত চেণ্ডেল এপাত তেওঁলোকে উদ্ধাৰ কৰিব সক্ষম হৈছিলে যিদিনৰ ভাগত সেই স্থানৰে কিছু নিলগত সেই মিলনপুৰ অঞ্চলতে অন্য এটা স্থানত কিন্তু তেওঁলোকে এক দুৰ্গন্ধ পাইছিল আৰু সেই দুৰ্গন্ধৰ সম্ভেদ বিচাৰি তেওঁলোকে ইতিমধ্যে এই যিটো নলা সেই নলাত তেওঁলোকে অভিযান চলাব দেখা গৈছে আৰু নলাত কিন্তু কিছু শ্লেপ আছে, সেই শ্লেপসমূহ গুচাই তেওঁলোকে এতিয়া অভিযান চলাব আৰু জানিব পৰা গৈছে। আৰু যি জি এম চিৰ লোক লোকসকলো আহি ইয়াত উপস্থিত হৈছে, লগে লগে ঘটনাটো হোৱাৰ লগে লগে এছ ডি আৰ এফ এন ডি আৰ এফ বাহিনীৰ লোক আহি উপস্থিত হৈছে আৰু কিছু সময় পিছত হয়তো মটৰেৰে পানী সোপো ইয়াৰ পৰা সিঁচি দিয়া হ'ব, সিঁচাৰ পিছতে গম পোৱা যাব ইয়াৰ ভিতৰত আচলতে কি হয় বা কিবা ভাল খবৰ লাভ কৰিবলৈ সক্ষম হ'ব নেকি। কিয়নো তিনিটা দিন উকলি যোৱাৰ পিছতো যিহেতুকে পুত্ৰৰ কোনো সন্ধান নোপোৱাত পিতৃ এতিয়া শোকত ভাগৰি পৰিছে বা তেওঁৰ মাতৃ শোকত ভাগৰি পৰিছে, পৰিয়ালবৰ্গ শোকত ভাগৰি পৰিছে আৰু সামান্তলকৈ যি অভিযানকাৰী দলসকল আছে অভিযানকাৰী দলসকলে তেওঁলোকে অভিযান তীব্ৰতৰ কৰিছে। কিন্তু হয়তো কিছু সময় পিছতে এটা ভাল খবৰ হয়তো পাম আমি বা শিশুটিৰ কিবা সন্ধান হয়তো ওলাব পাৰে, সেয়া কিন্তু পৰৱৰ্তী সময়তে গম পোৱা যাব। সতীৰ্থ হীৰক আছে, মই হীৰকৰ কাষলৈ পুনৰ আগুৱাই যাম। হয়, এই মুহূৰ্তত দেখিছে ৰশ্মিতা যিবোৰ শ্লেট আছিলে আচলতে সেই শ্লেটবোৰ আঁতৰোৱা হৈছে যাতে উদ্ধাৰ কাৰ্য সফলতা লাভ কৰিব পাৰি, উদ্ধাৰ কাৰ্য তাৰ বাবে সকলোবোৰ শ্লেট আঁতৰোৱা হৈছে আৰু জি এম চি যিসকল কৰ্মী আছে সেই কৰ্মীসকলে এই শ্লেটবোৰ আঁতৰোৱা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে আৰু সকলোৱে সন্দেহ কৰিছে যে হয়তো ইয়াতে অবিনাশক উদ্ধাৰ কৰিব পৰা যাব নেকি এনেকৈ ধৰণৰ সন্দেহ প্ৰকাশ কৰিছে। আৰু আচলতে প্ৰথমতে ইয়াত যিহেতু যথেষ্ট পানী আছে পানীসমূহ প্ৰথমতে পাম্প লগাই এটা মেচিন লগাই তেওঁলোক নিষ্কাশন কৰা হ'ব আৰু নিষ্কাশন কৰাৰ পিছতেই আচলতে তেওঁলোকৰ যিবোৰ ব্যৱস্থা সেই ব্যৱস্থাসমূহ কৰা হ'ব। কিন্তু এই মুহূৰ্তত দেখিছে এছ ডি এফ বাহিনীৰ যিসকল লোক আছে সেই লোকসকলে আপ্ৰাণ চেষ্টা অব্যাহত ৰাখিছে শ্লেটবোৰ আঁতৰাই তেওঁ প্ৰথমতে শ্লেটবোৰ আঁতৰাইছে শ্লেটবোৰ আঁতৰাই যাতে তেওঁ উদ্ধাৰ কৰিব পাৰে তাৰ বাবে চেষ্টা কৰিছে আৰু জি এম চি কৰ্মীসকলেও এই মুহূৰ্তত দেখিছে আপ্ৰাণ চেষ্টা অব্যাহত ৰখা এই মুহূৰ্তত দেখিছে। মোৰ সতীৰ্থ যিহেতু অঞ্জনাই দেখাইছে ইয়াৰ পৰিৱেশসমূহ যিহেতু এই মুহূৰ্তত দেখিছে আপুনি কেনেদৰে জি এম চি কৰ্মীসমূহ যিবোৰ আচলতে বোকা অৰ্থাৎ বালি আছে সেই বালিবোৰ আঁতৰোৱা হৈছে, বালিবোৰ আঁতৰাই তেওঁলোকে
বালি তলতো থকার সম্ভাবনা আছে, সেইভাবে কেনো ইয়াত যথেষ্ট যে নলা আছে, সংযোগী নলাত যথেষ্ট বালি আছে, সেই বালিখিনি আঁতৰোৱা হৈছে বা বালিখিনি আঁতৰোৱা চোৱা হৈছে, আসলে অবিনাশ আছে নেকি বা এনেধরণের চা হয়েছে, কিন্তু কিমান সফলতা লাভ করব সেয়া লক্ষণীয় হয়ে পড়ব। কিন্তু এই মুহূর্তে রশ্মিতা কিন্তু আজি অভিযান উদ্ধার অভিযান কিন্তু অবিনাশক বিচারি উদ্ধার অভিযান জোরদার গতিত অব্যাহত থাকা দেখবলে পাওয়া গেছে। কিন্তু এই মুহূর্তলকে চাব যায় যে চল্লিশটা ঘণ্টা উকলি, কিন্তু উকলি যাওয়ার পিছতো কিন্তু এই মুহূর্তলকে অবিনাশর কোনো ধরনের সুমূহূর্ত লাভ করবলে সক্ষম হওয়া নাই। কালি দিনটো অভিযান চলিছিল, ঠিক একদরে আজিও অভিযান চলিছে। কিন্তু আজি অভিযানের কালত এটাই গুরুত্বপূর্ণ বিষয় যে একটা দুর্গন্ধ ওলাইছে। মিলন নগর যে নামঘর আছে সেই নামঘরটা দুর্গন্ধ ওলাইছে, আর দুর্গন্ধর বাবে সম্ভেদ প্রকাশ কৰিছে যে হয়তো অবিনাশর সন্ধান ইয়াতে লাভ করব পারি নেকি, সেইভাবে এনেদরে উদ্ধার কার্যত নামি পড়া দেখবলে পাওয়া গেছে। রশ্মিতা নিশ্চক জি এম সির বহু কেটা ফোর্স ইতিমধ্যে পোৱাৰ পিছত হিরকে দেখাইছিল যে যাতে আজির দিনটোতে সফলতা হয় তারবাবে আহ্বান জানা হয়েছে। পিতৃয়েও নিজেই বিচারি আছে নলা সমূহ খান্দি খান্দি, আর এনেদরে এটা উদ্ধার অভিযান অব্যাহত রখা দেখবলে পাওয়া গেছে। হিরক ইতিমধ্যে আপনি জানাইছে যে সেই স্থানের বহু বেশি দূরত নহয়, গতি এই স্থান যদি পোয়া না যায় তাহলে যদি আপনি কৈছে যে দুর্গন্ধ ওলাইছে, গতি চেষ্টা অব্যাহত আছে এই স্থান যদি পোয়া না যায় তাহলে আরো আগলে খান্দি যাব এনেদরে গাত, অর্থাৎ এই নলাটো আকো খান্দি যাব আগলে। হয় নিশ্চয়কৈ, যদি এই স্থানত পোৱা নাযায় হয়তো অন্যান্য স্থানত অভিযান চলাব। আর ইয়া দেখবলে পোৱা গৈছিল যে ইয়াৰ পূৰ্বেও যেহেতু পোৱাৰ ভাগৰপা বিভিন্ন কেবাটাও দল বিভক্ত কৰা হৈছিল, কেবাটাও দল বিভক্ত কৰাৰ পিছতে অভিযান বিভিন্ন স্থানত চলোৱা দেখবলে পোৱা গৈছিল। আৰু সেই অনুসৰিয়ে যদি ইয়াত কোনো ধৰণৰ অভিযান কালে সফলতা লাভ নকৰে তেন্তে পৰৱৰ্তী ব্যৱস্থা ল'ব। শীৰ্ষ যিসকল বিষয় আছে, বিষয়াসকলে তেওঁলোকক ডাইৰেকশ্যন দিব আসলে কি কৰিব লাগে। কিন্তু মই ৰশ্মিতা ক'ব বিচাৰিম যে কেবাটাও দল পাঁচটা দল গঠন করা হয়েছে, তেওঁলোকে সেই নলাটো যেহেতু যথেষ্ট 4-5 কিলোমিটার দৈর্ঘ্যর একটা নলা, কারণ জ্যোতিকুচিৰ পৰা চাব যায় চানমাৰিলৈকে 4-5 কিলোমিটার দৈর্ঘ্যর একটা নলা। এই নলাটো যেহেতু চানমাৰি যে ব্রিজ আছে সেই ব্রিজখনের লগতে সংলগ্ন হয়ে আছে, সেইবাবে তেওঁলোকে কেবাটাও দল গঠন কৰি দিছে যাতে বিভিন্ন স্থানত উদ্ধার কার্য কৰিব পাৰে বা উদ্ধার কার্য সফলতা লাভ কৰিব পাৰে। তাৰবাবে বিভিন্ন ধরনের কেবাটাও দল গঠন কৰি দিছে। জি এম সি লোকসকলো ইয়াত যেহেতু মোতায়েন কৰা হৈছে, কালিকে আজি অধিক সংখ্যা মোতায়েন কৰা হৈছে। আৰু এই মুহূর্তে দেখিছে আপুনি উদ্ধার কার্য চলি আছে, যেহেতু জি এম সি লোক আর এস ডি এফ বাহিনীর লোক লগতে ফায়ার সেফটি বিভাগের যখন লোক আছে সেই লোকসকলো এই মুহূর্তে যেহেতু উদ্ধার কার্যত সকল ধরনের চেষ্টা অব্যাহত রাখিছে। আর ভিতর ভাগ সুমাব নয়, কারণ ভিতর ভাগ যথেষ্ট ঠেক, সেইভাবে লোহার যে রড আছে সেই রড দিয়ে খুচি খুচি চা এই মুহূর্তে দেখব পাওয়া গেছে। হয়তো বালিত থাকারও সম্ভাবনা থাকার বাবে বালিত এনেদরে রোডে খুচি খুচি চা এই মুহূর্তে দেখব পাওয়া গেছে কালভার ভিতর অংশত। কিন্তু কিমান সফলতা লাভ করে সেয়া লক্ষণীয় হয়ে পড়ব। কিন্তু যে আপ্রাণ চেষ্টা, সেই আপ্রাণ চেষ্টা আসলে দুর্গন্ধ তো কিহর, আসলে অবিনাশর অবস্থিতি নে অন্য কিবা, তারবাবে আপ্রাণ তার সম্ভেদ লওয়ার বাবে আপ্রাণ চেষ্টা অব্যাহত রাখা দেখব পাওয়া গেছে। রশ্মিতা হয় নিশ্চক হিরক দৃশ্য দেখাই থাকবে, আমি পরবর্তী সময় পুনের সংযুক্ত হম আপনার সঙ্গে। চানমাৰি মিলনপুৰৰ পৰা এয়া আমাৰ সতীৰ্থ হিৰক জ্যোতি মানকৰে দেখুৱাইছে যে উদ্ধাৰ অভিযান এতিয়া অব্যাহত আছে, তাৰ দুৰ্গন্ধ ওলাইছে আৰু সন্দেহ কৰা হৈছে যে এইখিনি স্থানতে হয়তো অবিনাশ চৰকাৰ যিটো কণমানি শিশু 3 দিন ধৰি নিখোজ হৈ আছে, 40 ঘণ্টা উকলি গৈছে, এতিয়ালৈকে শিশুটিৰ কোনো ধৰণৰ সন্ধান উলিয়াব পৰা হোৱা নাই, গতিকে এইখিনি স্থানতে হয়তো পোত খাই থাকিব পাৰে তেনেধৰণৰ এটা সন্দেহ কৰিছে। চেনেল এপাত উদ্ধাৰ কৰা হৈছে তাৰ পৰা, গতিকে সন্দেহ কৰা হৈছে যে সেইখিনি স্থানতে অবিনাশ থাকিব পাৰে, গতিকে তাৰ বাবে উদ্ধাৰ অভিযান এতিয়া তীব্ৰতৰ কৰি তুলিছে জি এম চিয়ে। এতিয়াও ক্ষোভ নিরাপদ হোৱা নাই কলিয়াবৰৰ বান পীড়িতৰ। হাতীমুৰা মথাউৰি চিঙা অংশত কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ তীব্র প্রতিবাদ। হাতীমুৰা মথাউৰি স্লুইচ গেট নির্মাণৰ ঠিকাদাৰী প্রতিষ্ঠান, জলসম্পদ বিভাগৰ বিষয়া, অভিযন্তা আৰু জলসম্পদ মন্ত্রী পীয়ুষ হাজৰিকাৰ বিৰুদ্ধে শ্লোগান দি তীব্র প্রতিবাদ সাব্যস্ত কৰা হয়। স্লুইচ গেট নির্মাণকারী প্রতিষ্ঠান জেড ইঞ্জিনিয়ারিঙক অনতি পলমে ব্লেক লিষ্টেড কৰিবলৈ দাবী জনাইছে আছো। এতিয়ালৈকে বিতর্কিত ঠিকাদাৰী প্রতিষ্ঠানটোৰ বিৰুদ্ধে কোনো ব্যৱস্থা নোলোৱা জলসম্পদ মন্ত্রী কঠোর ভাষার সমালোচনা করেছে প্রতিবাদকারী। জলসম্পদ মন্ত্রীয়ে যাওয়া সময়সাত কলঙ্গক বিরতি করবল
সমুখৰ ওভাৰডাম কাটি দিয়াৰ নিৰ্দেশক লৈও কঠোৰ সমালোচনা কৰা হৈছে। জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ পুতলিকা কলঙৰ মুখত উটুৱাই দি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সংস্থাই। প্ৰতিবাদী কাৰ্যসূচী সন্দৰ্ভত এটা ৰিপৰ্ট আগবঢ়াইছে দিবাকৰ দাস। হাতীমৰাৰ ভগ্ন মাথাউৰি অংশত আৰু দেখা গৈছে ইয়াত কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ উদ্যোগত এক প্ৰতিবাদী কাৰ্যসূচী লোৱা হৈছে। হাতীমৰা মাথাউৰি চুইচ গেট নিৰ্মাণৰ ঠিকাদাৰী প্ৰতিষ্ঠান জলসম্পদ বিভাগৰ বিষয়া গাফিলতিৰ উচিত তদন্ত আৰু অতি শীঘ্ৰে এই সমস্যা স্থায়ী সমাধানৰ বাবে এনেদৰে প্ৰতিবাদী কাৰ্যসূচী দিছে। আমি পোনে পোনে তেওঁলোকৰ মন্তব্য ল'ম যে আজি কিয় আপোনালোকে প্ৰতিবাদী কাৰ্যসূচী। মানুহৰ ধৈৰ্যৰ সীমা থাকে। আজি 4-5 দিন হৈ গ'ল জলসম্পদ মন্ত্ৰী ইয়াত দেখা দেখি নাই। আমি ৰাইজৰ আৰ্তনাদ শুনিছোঁ, ৰাইজৰ মাজলৈ গৈছোঁ, অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী তেওঁলোকক প্ৰদান কৰিছোঁ। তেওঁলোকৰ যি দুখ কষ্ট আৰ্তনাদ এইজন অসম চৰকাৰে শুনা নাই, এইজন জলসম্পদ মন্ত্ৰীয়ে শুনা নাই। ৰাইজে আজি কষ্টত আছে, ৰাজপথত আছে, তেওঁলোক এচি ৰুমত বহি আছে। বন্ধ ঠিকাদাৰী প্ৰতিষ্ঠানৰ ক্ষেত্ৰত কিয় একো ব্যৱস্থা হোৱা নাই? বন্ধ অপদাৰ্থ কাৰ্যবাহী অভিযন্তাৰ ক্ষেত্ৰত কিয় এতিয়ালৈকে শাস্তি প্ৰদান কৰা নহ'ল? আমি স্থায়ী মন্ত্ৰী জনাব বিচাৰিছোঁ এনেকুৱা বন্ধ ঠিকাদাৰী প্ৰতিষ্ঠান আৰু এনেকুৱা জলসম্পদৰ কাৰ্যবাহী অভিযন্তাক যাতে কলিয়াবৰত দ্বিতীয় দিন কাম নিদিয়ে, ৰাইজক আশ্বস্ত কৰক আৰু ৰাইজক 5 লাখতকৈ অধিক টকা দি তেওঁলোকক পুনৰ সংস্থাপন কৰক, এইটো আমাৰ দাবী। আৰু অসমৰ সম্পদ যদি ৰাষ্ট্ৰীয় সম্পদ হ'ব পাৰে তেতিয়াহ'লে অসমৰ বান সমস্যা ৰাষ্ট্ৰীয় সমস্যা কিয় হ'ব নোৱাৰে? গতিকে আমি আহ্বান আৰু দাবী জনাইছোঁ এইখন চৰকাৰ জলসম্পদ মন্ত্ৰীক পদত্যাগ কৰিব লাগে, অন্যথা আমি ছাত্ৰ সন্থা আৰু ৰাইজে আন্দোলন কৰিবলৈ বাধ্য হ'ম। আজি 5 দিন অতিক্ৰম কৰিয়ে জলসম্পদ মন্ত্ৰীগৰাকী ইয়াত আহি উপস্থিত নহ'ল। তেওঁ মাজুলীত গৈ বিভাগীয় কৰ্তৃপক্ষৰ দায়ী দোষ আছে বুলি কয়, কিন্তু সেই বিভাগীয় কৰ্তৃপক্ষৰ বিৰুদ্ধে তদন্ত কৰিবলৈ ব্যৱস্থা কৰিবলৈ আজিলৈকে ব্যৱস্থা নকৰিলে। আমি ইয়াৰ পৰা আমাৰ এটা সন্দেহ হৈছে, এই মন্ত্ৰীগৰাকীৰ জৰিয়তে জলসম্পদ বিভাগটোৱে চিণ্ডিকেট চলাই আছে নেকি? আমাৰ সন্দেহ হৈছে এই মন্ত্ৰীগৰাকীৰ জৰিয়তে জলসম্পদ বিভাগে চিণ্ডিকেট চলাই আছে নেকি? পুনৰবাৰে কৈছোঁ, এই এনেকুৱা ঠিকাদাৰ প্ৰতিষ্ঠান, এনেকুৱা বিভাগীয় কৰ্মচাৰী কিন্তু অতি সোনকালে শাস্তি দিব লাগে। তাৰ লগে লগে এই ইঞ্জিনিয়াৰগৰাকী, কাৰ্যবাহী ইঞ্জিনিয়াৰ পিংকু মজুমদাৰ, তেখেতে আগদিনাখন ব্ৰহ্মপুত্ৰৰ পানী বহা নাই বুলি কয়, অসমৰ সকলো ৰাইজে ব্ৰহ্মপুত্ৰৰ পানী ব্যৱহাৰ দেখি আছে, তেওঁ পানী বহা নাই বুলি কৈ কলিয়াবৰ বাকী ৰাইজক 100% গেৰাণ্টি দি গ'ল। গেৰাণ্টি দিয়াৰ পিছদিনাখনে মাথাৰি বাকী ৰাইজ জীয়াতে ভুগিবলগীয়া হ'ল। এইজন বিভাগীয় কৰ্তৃপক্ষৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিছে চৰকাৰখনে? আমি চৰকাৰক দাবী জনাইছোঁ অতি সোনকালে এই বিভাগীয় কৰ্মচাৰীবিলাকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰক, অন্যথা কিন্তু কলিয়াবৰবাসী ৰাইজ শান্ত নহয়। তাৰ লগে লগে কলিয়াবৰ প্ৰশাসনে আজিলৈকে হাতীমৰাৰ কিনাৰত থকা মানুহখিনিক এটা খোৱা দমকল আনি বহাই দিব পৰা নাই। ইমান নিৰ্বিকাৰ কলিয়াবৰ প্ৰশাসনে কি কৰি আছে? আজিলৈকে এটা দমকল খোৱা পানী যোগান ধৰিব পৰা নাই। এনেকুৱা কলিয়াবৰ প্ৰশাসনক আমি ধিক্কাৰ জনাইছোঁ আৰু অতি সোনকালে খোৱা পানী ব্যৱস্থাকে আদি কৰি যিখিনি বস্তু অত্যাৱশ্যকীয় বস্তু আছে সেইখিনি সোনকালে দিব লাগে। তাৰ লগে লগে নহ'লে কিন্তু অন্যথা ৰাইজক লগত লৈ আমি কলিয়াবৰ প্ৰশাসন ঘেৰাও কৰিম। নিশ্চয়কৈ ইয়াত কেন্দ্ৰীয় ছাত্ৰখণ্ডৰ লগতে সাধাৰণ জনতাও আছে, কি ক'ব? আছে বিল্ডিং লাগিব, নহ'লে মাটি লাগিব, মথৰি বন্ধ কৰিব লাগিব, এইটো আৰু। এইটো কি হৈ আছে, মানে প্ৰশাসনে কি কৰি আছে, মানে এইটো মানে একো কৰিব পৰাই নাই, মানে এইটো আমাৰ অসম চৰকাৰে একো কৰিব পৰাই নাই, এইটো চাৰ্টিফিকেট বনাইছে একো কৰিব পৰা নাই, কি ক'ব আৰু? ইয়াত অসুবিধা আমাৰে হৈছে, আমিয়ে বুজি পাম, আমি এইটো ৰাস্তাত যে আমি আছোঁ, ইয়াত ৰাস্তাতে আছোঁ আমি, আমিয়ে বুজি পাম এইটো কথাখিনি চৰকাৰে কেনেকৈ বুজিব পাৰিব? চৰকাৰে যিমান কাম আমাক যিমান কথা আমাক চৰকাৰে সহায় কৰা নাই তিমান আমাৰ পাব্লিক সহায় কৰি আছে। চৰকাৰে বেছি আমাৰ কৰা নাই, যিমান আমাক পাব্লিকে সহায় কৰিছে, এইটোৱে ক'বলৈ আছিলোঁ মই। নিশ্চয়কৈ এনেদৰে দেখা গৈছে প্ৰতিবাদী জনতাই এনেদৰে চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ উদ্যোগত। এইসকল স্থানীয় যি বৰ্ণাঢ্য ইয়ালৈ ওলাই আহিছে তেওঁলোকেও প্ৰতিবাদ সাব্যস্ত কৰিছে। যিহেতু দেখা গৈছে যোৱা 2 তাৰিখে হাতীমৰাৰ মাথাউৰি ভাঙি যি জলপ্ৰলয় হৈছিল কলিয়াবৰ, তাত আজি 5 দিন উকলি যোৱাৰ পিছতো কিন্তু জলসম্পদ বিভাগৰ মন্ত্ৰী ইয়াত উপস্থিত হোৱা নাই। তাক লৈ তেওঁলোকৰ খুব আৰু লগতে যি হাতীমৰা মথাউৰি নিৰ্মাণৰ যি বিসংগতি, চুইচ গেট নিৰ্মাণৰ যি বিসংগতি, এই বিসংগতিৰ জৰিয়তে ঠিকাদাৰী প্ৰতিষ্ঠান হওক বা বিভাগীয় বিষয়া কৰ্মচাৰী এইসকলৰ ভিতৰত উচিত তদন্ত কৰিবলৈ তেওঁলোকে দাবী জনাইছে। আৰু এনেদৰে দেখা গৈছে হাতীমৰাত এক প্ৰতিবাদমুখৰ হৈ পৰিছে কলিয়াবৰ হাতীমৰা আৰু সাধাৰণ জনতাক লগত লৈ এইদৰে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰই প্ৰতিবাদ সাব্যস্ত কৰিছে হাতীমৰাত। প্ৰথমে চাই লোৱা হওক হেডলাইনছ।